নমস্কাৰ আজি 4 নৱেম্বৰ অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা ৰাতিপুৱাৰ কেবাটাও খবৰ আহি পৰিছে এই মুহূৰ্তত দনেশ্বৰা ব্ৰেকিং নিউজ অসমত আদিবাসী সকলে অস্তিত্বৰ বাবে যুঁজি আছে অথচ বিজেপিয়ে আদিবাসী সকলৰ বাবে কাম কৰা বুলি কয় ঝাৰখণ্ডৰ নিৰ্বাচনী প্ৰচাৰ সভাত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক প্ৰত্যুত্তৰ হেমন্ত সুৰেণৰ পুনৰ বাংলাদেশী খেদাৰ প্ৰসংগ উত্থাপন কৰিলে গৃহমন্ত্ৰী অমিত শ্বাহে বিচাৰি বিচাৰি বাহিৰ কৰা হ'ব অবৈধ প্ৰব্ৰজনকাৰী অসমত বিজেপি চৰকাৰ অহাৰ পাছত অবৈধ প্ৰব্ৰজন বন্ধ হৈ গ'ল অসমত অবৈধ প্ৰব্ৰজন কৰিবলৈ কোনেও সাহস নকৰা হ'ল কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ এই হুংকাৰ ঝাৰখণ্ডত বিজেপি শাসিত ৰাজ্যবোৰেদি বাংলাদেশীৰ অনুপ্ৰৱেশ ঘটে নিৰ্বাচনী প্ৰচাৰ সভাত হিমন্ত বিশ্ব শৰ্মাক প্ৰত্যুত্তৰ দি ঝাৰখণ্ডৰ মুখ্যমন্ত্ৰী হেমন্ত সোৰেণৰ চাঞ্চল্যকৰ অভিযোগ হেমন্ত সোৰেণে কৈছে বিজেপি শাসিত ৰাজ্যসমূহৰ ভিতৰেদি বাংলাদেশৰ পৰা অবৈধ প্ৰব্ৰজনকাৰী আহি সোমায় আৰু এতিয়া বিজেপিয়ে সেই নিজৰ অভিযোগ অন্য আঞ্চলিকতাবাদী চৰকাৰৰ ওপৰত জাপি দিব বিচাৰিছে চামগুৰি সমষ্টিৰ 58টা ভোট কেন্দ্ৰত সম্পূৰ্ণৰূপে গুণ্ডাৰাজ চলাইছে বিজেপিয়ে এই সন্দৰ্ভত নিৰ্বাচন আয়োগলৈ আবেদন কৰিছে কংগ্ৰেছে বিজেপি চৰকাৰৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ সাংসদ প্ৰদ্যুৎ বৰদলৈ দীঘলী পুখুৰীৰ প্ৰতিবাদত নাটক আখ্যা দি বিজেপিয়ে অপমান কৰিছে প্ৰতিক্ৰিয়া প্ৰকাশ কৰি মন্তব্য কৰি বুদ্ধিজীৱী অপূৰ্ব কুমাৰ বৰুৱাই কৈছে যে বিজেপি চৰকাৰে চলে বলে কৌশলে চৰকাৰ গঠন কৰি নিজৰ ইচ্ছামতে দেশৰ জনতা শোষণ কৰি দেশৰ জনতাৰ বিপৰীতে কাম কৰি আছে দীঘলী পুখুৰীৰ প্ৰতিবাদক বিজেপিয়ে নাটক আখ্যা দি অপমান কৰিছে অসমবাসীক বাঙালী ভাষাতকৈ পুৰণি হৈছে অসমীয়া ভাষা জুবিন গাৰ্গে অসমীয়া ভাষাৰ সন্দৰ্ভত ভুল তথ্য দিছে জুবিন গাৰ্গক ভুলভাৱে তথ্য ৰাইজক নিদিবলৈ আহ্বান বিশিষ্ট কবি নীলিম কুমাৰৰ অসমত বিজেপি চৰকাৰ অহাৰ পাছতে অবৈধ প্ৰব্ৰজন বন্ধ হৈ গ'ল অবৈধ অনুপ্ৰৱেশকাৰী নুসুমায় অসমত অবৈধ প্ৰব্ৰজন কৰিবলৈ কোনেও সাহস নকৰে ঝাৰখণ্ডৰ নিৰ্বাচনী প্ৰচাৰ সভাত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে এই মন্তব্য কৰিছে অমিত শ্বাহে কৈছে যে বিজেপি চৰকাৰ অহাৰ পূৰ্বে কংগ্ৰেছৰ শাসনকালত হাজাৰ হাজাৰ লাখ লাখ অনুপ্ৰৱেশ ঘটিছিল অসমত আৰু বিজেপি চৰকাৰ অহাৰ পাছৰ পৰা সীমান্তৰ নিৰাপত্তা হোৱাৰ পাছত এজনো বাংলাদেশী আহিবলৈ সাহস নকৰা হ'ল সকলো ক্ষেত্ৰতে নৰেন্দ্ৰ মোদী আৰু হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত আগুৱাই গৈছে অসম চামগুৰি সমষ্টিত আমিয়েই জয়লাভ কৰিম কোনো সমষ্টিতেই অস্তিত্ব নাই কংগ্ৰেছৰ কংগ্ৰেছক কটাক্ষ কৰি অসম প্ৰদেশ বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ প্ৰতিক্ৰিয়া প্ৰকাশ যোগী আদিত্যনাথক মৃত্যুৰ ভাবুকি দি আটক হৈছে 24 বছৰীয়া যুৱতী উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথক মৃত্যুৰ ভাবুকি দিয়াৰ অভিযোগত মুম্বাই আৰক্ষীয়ে দেওবাৰে আটক কৰে এগৰাকী 24 বছৰীয়া যুৱতীক মহিলাগৰাকী মহাৰাষ্ট্ৰৰ থানেৰ উলহাছনগৰ অঞ্চলৰ ফাতিমা খান বুলি জানিব পৰা গৈছে তথ্য প্ৰযুক্তিত স্নাতক ডিগ্ৰী লাভ কৰিছে যদিও মানসিকভাৱে উস্তিৰ বুলি আৰক্ষীৰ উদ্ধৃতিৰে বাতৰি সংস্থা পি টি আইয়ে প্ৰকাশ কৰিছে শনিবাৰে সন্ধিয়া মুম্বাই আৰক্ষীয়ে ভাবুকি বাৰ্তা লাভ কৰি কয় যে যোগী আদিত্যনাথক 10 দিনৰ ভিতৰত পদত্যাগ নকৰিলে মহাৰাষ্ট্ৰৰ প্ৰাক্তন মন্ত্ৰী বাবা ছিদ্দিকৰ দৰে হত্যা কৰা হ'ব মুম্বাই আৰক্ষীৰ যান বাহন নিয়ন্ত্ৰণ কোষে অজ্ঞাত নম্বৰৰ পৰা এই বাৰ্তা লাভ কৰিছিল অসমৰ 5খন সমষ্টিত প্ৰচাৰ চলাব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই 5 নৱেম্বৰত ধলাইত চলাব প্ৰচাৰ 6 নৱেম্বৰত বঙাইগাঁও আৰু ছিদলিত চলাব প্ৰচাৰ আৰু 7 নৱেম্বৰত চামগুৰি সমষ্টি আৰু বিহালীত প্ৰচাৰ চলাব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই পাণ্ডৱ হৈছে বিহালী সমষ্টিৰ ৰাইজ আৰু কৌৰৱ হৈছে বিজেপি চৰকাৰ বিহালী সমষ্টিক লৈ এবাৰ গৌৰৱ গগৈৰ এই মন্তব্য গৌৰৱ গগৈয়ে কৈছে বিহালী সমষ্টিক লৈ যি ৰাজনীতি বিজেপিয়ে আৰম্ভ কৰিছে এই ৰাজনীতিয়ে ভয়ংকৰ পৰিস্থিতি হ'ব
গৌরব গগৈয়ে কৈছে বর্তমান সময়ত বিজেপির নেতা সকল রাবণ হয়ে পড়িছে, কিন্তু রাবণ এদিন দংশ হবই। পরাজিত হয়েছে টিম ইন্ডিয়া, গৃহভূমিত চব্বিশ বছরের মূরত হোয়াইট ওয়াশ ভারত, অন্তিমখন টেস্টত পঁচিশ রানত পরাস্ত ভারত, তিনি শূন্য ব্যবধানত শৃঙ্খলা দখল নিউজিল্যান্ড। অসমীয়া নহয়, ভারতত সংস্কৃতহে দ্রৌপদী ভাষা, অসমীয়া ভাষার দুশো বছরও হওয়া নাই। অসমৰ জনপ্রিয় গায়ক তথা অভিনেতা জুবিন গার্গর এই মন্তব্য, অসমীয়া ভাষাক দ্রৌপদী ভাষা হিসাবে স্বীকৃতি দিয়ার পাছতো অসমীয়া ভাষাক লৈ এই মন্তব্য করেছে জুবিন গার্গে। অসমত মুসলমান জনসংখ্যা দুপাত দুপে বৃদ্ধি পাইছে, হিন্দুয়ে দুটা সন্তানের জন্ম দিয়ে আর মুসলমানে নিয়ন্ত্রণহীনভাবে জন্ম দিয়ে। অসমত উপস্থিত হয়ে ধীরেন্দ্র শাস্ত্রীয়ে এই মন্তব্য করেছে, অসমত মুসলমানের সংখ্যা দুপাত দুপে আগবাড়িছে, এফালে মুসলমানের সংখ্যা আগবাড়ি গেছে আনফালে হিন্দুর সংখ্যা কমি আছে। হিন্দুয়ে দুটাতক অধিক সন্তান জন্ম দি নিদিয়ে, কিন্তু মুসলমানে নিয়ন্ত্রণহীনভাবে জন্ম দি আছে। এবার অসমৰ মুসলমানক লৈ এই মন্তব্য করেছে দীরেন্দ্র শাস্ত্রীয়ে। অসমৰ মুসলমানৰ সংখ্যা চল্লিশ শতাংশ হলগৈ, পুনৰ বাংলাদেশী অনুপ্রবেশকারী খেদার হুঙ্কার মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার। অসমৰ মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা ব্যস্ত হয়ে পড়েছে ঝাড়খণ্ডৰ নির্বাচনী প্রচারত। ঝাড়খণ্ডত নির্বাচনী প্রচারত মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় অসমৰ মুসলমানৰ সংখ্যা চল্লিশ শতাংশ হলগৈ বুলি মন্তব্য করেছে। আর অসমৰ পৰা বাংলাদেশী অনুপ্রবেশকারী খেদার হুঙ্কার দিয়ার কথা ঝাড়খণ্ডৰ নির্বাচনী প্রচারত উল্লেখ করেছে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। ঝাড়খণ্ডৰ জনতাক উদ্দেশ্য করে কৈছে যে মই মোৰ অসমত যিমানবোৰ মাদ্রাসা আছে সকলো বন্ধ করে দিম, কারণ আমার মোল্লার প্রয়োজন নাই, আমার ডক্টর ইঞ্জিনিয়ারের প্রয়োজন। অসমৰ মুসলমানে হিমন্ত বিশ্ব শর্মাক বারম্বার বাধা দিয়ার পাছতো হিমন্ত বিশ্ব শর্মায় মোল্লার প্রসঙ্গর কথা উল্লেখ করে অসমৰ পৰা মাদ্রাসাসমূহ চিরদিনলৈ বন্ধ করে দিয়ার কথা উল্লেখ করেছে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা। বর্তমান যেন অসমৰ ৰজা হৈ পৰিছে, অসমৰ জনতাৰ কথা তেওঁ নুশুনে, অসমৰ জনতাৰ বিপৰীত ধৰ্মী কাম কৰি আছে অসমৰ মুখ্যমন্ত্রী শর্মাই, তাৰেই যেন উমান পোৱা গৈছে ঝাড়খণ্ডৰ নির্বাচনী বাসনত হিমন্ত বিশ্ব শর্মাৰ পৰা। মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাই কৈছে যে মই যি কম সেয়াই হ'ব লাগিব, মই মোৰ মতেহে অসমখন চলাম, অসমত অসমীয়া ভাষাৰ অস্তিত্ব সংকটত পৰিব, কারণ অসমত বাংলাদেশী অনুপ্রবেশকারীর সংখ্যা বৃদ্ধি পাইছে। মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় অসমৰ মুসলমানক তুচ্ছ তাচ্ছিল্য করেছে ঝাড়খণ্ডৰ নির্বাচনী প্রচার। ওয়াকফ বোর্ডক লৈ খরফ হয়ে পড়েছে আসাদুদ্দিন ওয়েসি। আসাদুদ্দিন ওয়েসিয়ে কৈছে ওয়াকফ বোর্ডৰ সকলো সদস্য মুসলমান হব লাগে, কারণ যেতিয়া তিরুমালা তিরুপতি দেবস্থানৰ সদস্য চব্বিশজনের চব্বিশজনেই হিন্দু হয়েছিল, তেনে ক্ষেত্রত অমুসলমানক কিয় ওয়াকফ বোর্ড অফ মুসলমানের সদস্য করা হয়েছে। আসাদুদ্দিন ওয়েসিয়ে কৈছে নরেন্দ্র মোদীয়ে ওয়াকফ বিল দুহাজার চব্বিশের জড়িয়ে আর এস এসর এজেন্ডা পূরণ করব বিচারিছে। নরেন্দ্র মোদীয়ে যি আইন আনিছে সেয়া ওয়াকফ বসাবলৈ নহয়, বরঞ্চ মোদীয়ে এই আইনের জড়িয়ে আর এস এসর এজেন্ডা পূরণ করব বিচারিছে। ওয়াকফ বোর্ডের মাটি সম্পত্তি সকলবর এতিয়া সরকারের হাতলৈ লৈ গৈ আর এস এসক গতাই দিব বিচারিছে, কিন্তু এই ষড়যন্ত্র ভারতের মুসলমান সকলে বুঝি পোৱা উচিত বুলি মন্তব্য করেছে আসাদুদ্দিন ওয়েসি। অসমৰ মানুহে বিজেপিক অন্তৰৰ পৰা মুচি পেলাইছে, বিজেপির বিরুদ্ধে সরব হয়ে পড়ছে অখিল গগৈ। বিজেপিক অসমৰ খিলঞ্জীয়া মানুহে ভাল নাপায়, দুহেজাৰ ছাব্বিশত বিজেপি হারিব আর হিমন্ত বিশ্ব শর্মায় কান্দি কান্দি ক্ষমা খুঁজিব। বর্তমান সময়ত হিমন্ত বিশ্ব শর্মায় মূল্য বৃদ্ধির পর আরম্ভ করে স্মার্ট মিটারের পর আরম্ভ করে প্রত্যেকটি ক্ষেত্রত অসমৰ খিলঞ্জীয়া মানুষক শোষণ করে আছে,
গতিকে 2026 চনত যদি অসমৰ মানুহে এই হিমন্ত বিশ্ব শর্মাৰ চৰকাৰক দলিয়াই নেপেলাই তেনেহলে ইয়াতকৈ আৰু পৰিস্থিতি ভয়ানক হ'ব হিমন্ত বিশ্ব শর্মাই জাতিমাতি ভেটিৰ কথা কৈ চৰকাৰ গঠন কৰিছিল আজি খিলঞ্জীয়া মানুহকে উৎছেদ কৰিছে কিন্তু এতিয়ালৈকে সংস্থাপন দিব পৰা নাই অখিল গগৈয়ে লগতে কৈছে 2026ত বিজেপি আৰু এআইইউডিএফক ব্ৰহ্মপুত্ৰত দলিয়াই পেলোৱা হ'ব বাংলাদেশলৈ খেদি পঠিয়াই দিয়া হ'ব 25 নৱেম্বৰৰ পৰা 20 ডিচেম্বৰলৈ অনুষ্ঠিত হ'ব সংসদৰ শীতকালীন অধিবেশন অধিবেশনত এক দেশ এক নিৰ্বাচন সন্দৰ্ভত হ'ব আলোচনা